নমস্কাৰ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোক সকলোকে ষ্টাডি কৰ্ণাৰ আসামৰ আন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'টিত লৈ আহিছোঁ HSLC 2025 প্ৰি বোৰ্ড এক্সামিনেশ্যন 2024-25 ইয়েৰৰ শ্ৰীভূমি পূৰ্বৰ যি কৰিমগঞ্জ ডিষ্ট্ৰিক্ট তাৰে ইংলিছৰ কুৱেশ্যন পেপাৰখন ইয়াৰে যি 45টা MCQs আছে সেই MCQsবোৰ তোমালোকৰ HSLCৰ বাবে খুবেই ইম্পৰ্টেণ্ট হয় গতিকে তোমালোকে ভিডিঅ'টি প্ৰথমৰ পৰা শেষলৈকে চাই থাকিবা তো আগবাঢ়িছোঁ কুৱেশ্যন নম্বৰ 1 লৈ দ্য ফিল্ড ৱাজ হোৱাইট এজ ইফ কভাৰ্ড উইথ ইয়াতে যি অপশ্যন আছে তাৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি সল্ট নেক্সট আছে আফটাৰ ৰিডিং লেঞ্চোছ লেটাৰ হোৱাট ডিড পোষ্টমাষ্টাৰ ডু ইয়াতে যি কেইটা অপশ্যন আছে তাৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি টু হি হিজ ফ্ৰেণ্ডছ এণ্ড আদাৰ পোষ্ট অফিচ এমপ্লয়িজ কণ্ট্ৰিবিউটেড নেক্সট কুৱেশ্যন নম্বৰ 3 আছে হাউ ডিড লেঞ্চো ফিল হুৱেন হি চ' হিজ ফিল্ডছ কভাৰ্ড উইথ দ্য কাৰ্টেইন অফ ৰেইন ইয়াতে যি কেইটা অপশ্যন আছে তাৰে শুদ্ধ উত্তৰটো অপশ্যন এ হ'ব ছেটিছফাইড ফৰ লেঞ্চো দেয়াৰ ৱাজ এ ছিংগল হোপ হেল্প ফ্ৰম এইটো হ'ব অপশ্যন এ গড নেক্সট কুৱেশ্যন আছে হোৱাই ডাজ দ্য স্পীকাৰ চে ডেট ইট ইজ এ ৰেয়াৰ প্ৰিভিলেজ হি চেজ দিছ এফ দে হেভ ইয়াতে যি কেইটা অপশ্যন আছে তাৰে শুদ্ধ উত্তৰটো হৈছে এক্সপিৰিয়েঞ্চ ইট ফৰ দ্য ফাৰ্ষ্ট টাইম নেক্সট কুৱেশ্যন হোৱাট ডিড মেণ্ডেলা চে হি লাৰ্ণড ফ্ৰম হিজ কমৰেড ইন দ্য ষ্ট্ৰাগল ইয়াতে যি কেইটা অপশ্যন আছে তাৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি কাৰেজ এণ্ড ভেলু অফ ছেক্ৰিফাইচ নেক্সট কুৱেশ্যন হোৱাট কেন উই গেছ এবাউট দ্য ইফেক্ট অফ মনচুন অন টুৰিজম ইন কুৰ্গ ইয়াতে যি কেইটা অপশ্যন আছে তাৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি ইট কিপছ মেনি ভিজিটাৰ্ছ এৱে হোৱাট ভেলু ইজ ডেমনষ্ট্ৰেটেড বাই দ্য কডাভোজ ট্ৰেডিশ্যন অফ কেয়াৰিং ফায়াৰ আৰ্মছ উইদাউট এ লাইচেঞ্চ এইটো হ'ব তোমাৰ অপশ্যন বি টু ট্ৰাষ্ট এণ্ড ৰেছপনচিবিলিটি নেক্সট কুৱেশ্যন নম্বৰ 9ত আছে হাউ ডাজ দ্য প্ৰেজেঞ্চ অফ ডাইভাৰ্ছ ৱাইল্ড লাইফ ইন কুৰ্গ ৰিফ্লেক্ট দ্য ভেলুজ অফ ইটছ ইনহেবিটেঞ্চ ইয়াতে যি কেইটা অপশ্যন আছে তাৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি ইট শ্ব'জ দেয়াৰ ৰেছপেক্ট এণ্ড কনজাৰ্ভেশ্যন এফৰ্টছ নেক্সট কুৱেশ্যন 10 দ্য ষ্টৰি টি ফ্ৰম আছাম মেনশ্যনছ দ্য টি ৱাজ ইউজড ইন চাইনা এজ এইটো মেডিচিনেল ড্ৰিংক হ'ব নেক্সট আছে চুজ দ্য ৱৰ্ড ডেট কাৰেক্টলি ষ্টেটছ দ্য মিনিং অফ ড্ৰেংক শ্ল'লি এইটো অপশ্যন বি বাই চিপ্ট হু ৱাজ চেলিং টি এণ্ড হুৱেৰ ইয়াতে যি কেইটা অপশ্যন আছে তাৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি দ্য ভেণ্ডাৰ ফ্ৰম আউটছাইড দ্য উইণ্ড' অফ দ্য ট্ৰেইন হোৱাট ডাজ ইট টেল ইউ এবাউট ভাল্লি হুৱেন চি ৰিফিউজ টু একচেপ্ট দ্য কণ্ডাক্টাৰ্ছ ট্ৰিট এইটো যি কেইটা অপশ্যন আছে তাৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ ৰেছপনচিবল নেক্সট কুৱেশ্যন হাউ ডিড ভাল্লি ফিল আফটাৰ ছিইং দ্য ডেড কাউ এইটো হ'ব তোমাৰ অপশ্যন বি ছেড নেক্সট এইটো আফটানি মিলাব লাগে ইয়াতে চাই যোৱা ভাল্লিটো হ'ব তোমাৰ টেক্স দ্য বাছ ৰাইড উইথ এক্সাইটমেণ্ট 1ত যাব 1 to 2ত যাব তাৰপিছত নেক্সট আছে দ্য বাছ কণ্ডাক্টৰ এইটো তোমাৰ হেল্পছ ভাল্লি ইন হাৰ জাৰ্ণি 4ত যাব ভাল্লিছ মাদাৰ এইটো 3 to 3তে হ'ব তাৰপিছত দ্য পেচেঞ্জাৰ্ছ এইটো 1ত যাব অৰ্থাৎ অপশ্যন এটোৱে হ'ব ইয়াৰে শুদ্ধ উত্তৰ নেক্সট কুৱেশ্যন 16 হোৱাট ডাজ দ্য পইট ছাজেষ্ট এবাউট দ্য কনচেপ্ট অফ ডিউটি ইন দ্য প'মছ এনিমেলছ ইয়াতে যিকেইটা আছে অপশ্যন তাৰে শুদ্ধ উত্তৰটো হ'ব এনিমেলছ ডু নট কনচাৰ্ণ দেমছেল্ভ এইটোতো নহয় হিউমেনছ আৰ মোৰ এটিউন টু দেয়াৰ ডিউটি দেন এইটো নহয় দ্য আইডিয়া অফ ডিউটি ইজ হোৱাট কমপ্লিকেটছ হিউমেন লাইফ এইটোৱে হ'ব শুদ্ধ উত্তৰ অপশ্যন চি দ্য আইডিয়া অফ ডিউটি ইজ হোৱাট কমপ্লিকেটছ হিউমেন লাইফ নেক্সট কুৱেশ্যন which of these explains the meaning of the phrase his strength behind bars এটা অপশ্যন কেইটা চাব লাগিব এইটো আছে দ্য টাইগাৰ ষ্ট্ৰেংথ ইজ ইন ইটছ এবিলিটি টু ব্ৰেক ফ্ৰী এইটো নহয় দ্য টাইগাৰ্ছ ষ্ট্ৰেংথ ইজ শ্ব'ন হুৱেন হি পুছেছ এগেইন এইটো নহয় দ্য টাইগাৰ ষ্ট্ৰেংথ ইন হিজ ৰেজিলিয়েঞ্চ এণ্ড এবিলিটি এইটো নহয় দ্য টাইগাৰ্ছ ষ্ট্ৰেংথ ইজ কনফাইণ্ড উইদিন দ্য বাৰ্ছ অফ দ্য কেজ এণ্ড দিছ মেক্স হিম লেছ থ্ৰেটেনিং অপশ্যন ডি নেক্সট কুৱেশ্যন এট হোৱাট টাইম ডিড অচেবল এক্সপেক্ট দ্য ৰিপৰ্ট টু বি ডেলিভাৰ্ড ইয়াতে যিকেইটা অপশ্যন আছে তাৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি এট 12:30 AM ঠিক আছে কেনেবাকৈ পৰীক্ষাত অপশ্যন 12:30 AM দিব পাৰে PM দিব পাৰে এইটো কিন্তু মনত ৰাখিবা ঠিক আছে AM টোহে হয় কাৰণ কি হয়
ৰাতি হৈছিলে ঘটনাটো ৰাতি 12:30 বজাত গতিকে হেতু এএমত পৰি যায় 12 বজাৰ পিছৰ পৰা ঠিক আছে দুপৰীয়া হলে পিএম হলতেন কিন্তু ঘটনাটো কি হৈছিলে ৰাতিৰ ঘটনা আছিলে অসেবুলৰ ঘৰত যে মেক্স যে আহিছিলে অসেবুলে যে কৈছিলে ৰিপৰ্টটো 12:30 বজাত আহিব বুলি গতিকে হেতু ৰাতিৰ আছিলে দেই নেক্সট আছে ইট ইজ সেড দ্যাট ইউ মাষ্ট সেট এ থিফ টু কেটচ এ থিফ বাট ইট ইজ অলসো সেড দ্যাট দেয়াৰ ইজ অনাৰ এমং থিফস হুইচ সেইং ডাজ দ্য ষ্টৰী এ কুৱেশ্যন অফ ট্ৰাষ্ট ইলাষ্ট্ৰেট এইটো দুইটা হ'ব বথ এ এণ্ড বি ইউ মাষ্ট সেট এ থিফ টু কেটচ এ থিফ এইটোও হয় অনাৰ এমং থিফস এইটোও হয় ঠিক আছে নেক্সট আছে গ্ৰিফিন ৱৰ বেণ্ডেজেছ টু আউটলাইন হিজ এইটো ফেচ হ'ব বিল সিম টু ডেছ লুটকিনছ টেলেণ্ট ফৰ ডিছঅনেষ্টি এইটো এডমায়াৰ ইন দ্য পয়েম আমাণ্ডা হোৱাট কজেছ একনি একৰ্ডিং টু দ্য স্পীকাৰ ইটিং চকলেটছ নেম দ্য লিটাৰী ডিভাইচ ইউজড ইন এণ্ড ন' ওৱান বাইজ এ বল বেক ইন দ্য পয়েম দ্য বল পয়েম এইটো বাইজ বল বেক এইকেইটা একেটা আখৰে আৰম্ভ হৈছে দেখিছেনে গতিকে এইটো লিটাৰেশ্যন হয় অপশ্যন চি In the poem, The Tale of Custard the Dragon, how many pistols was the pirate carrying? It pistol in his left hand, pistol in his right hand. Gotike, Hunhat aru Bahatot duta asle, gotike option B to hobo, Huddha uttor 2. The balcony plays crucial role in the story. Why didn't Max verify the existence of the balcony? Eta jiketa option ase, tare Huddha uttor to option A to hobo, he trusted Osebul's word. Osebule ji koisile, etu teo bisashot loisile. নেক্সট আকৌ আস্তানি মিলাব লাগে গুস্তাফ এজন নাপিত আছিলে বাৰবাৰ সিনক্লেয়াৰ লিউইছ এইটো সেই ষ্টৰিটোৰ অথৰ আছিলে গতিকে বিতে যাব আৰু মেগনুছন বিলৰ আন এটা নাম আছিলে ঠিক আছে গতিকে এইটো কোনটো মিল আছে তোমালোকে অপশ্যনটো চাই ল'বা নিজে According to the poet in the poem The Ball Poem, from whom do we mostly learn about loss? Eto experiences. Next statement based question ase one ot ase hey I have invited Razbir and Amar on dinner today that is great I will invite Manoj as well eto option A to hobo statement 1 is exclamatory and statement 2 is assertive there are some books on the desk what is the underlined word known as yete underline to bood hoy sum today asle aru eto quantifiers hobo Since you recommend him, I am appointing him. Eto adverb clause of reason hobo option D. Identify the correct sentence. When he fell down, the deeds he shouted with all his might, so that to catch someone's attention. Eto so as to catch hobo option B. Choose the right word to fill in the blanks. He was disturbed when he saw many casualties at the accident. Eto tumar option A hobo. Next ase fill in the blanks with appropriate preposition. Human do not live by bread alone hobo. Eto by to nai eto itia on hobo. Thik ase? Next 34. He used to visit his grandmother on Saturdays. The underline is used to imply eto past habit. Used to past habit ot use hoy. She took the dog for a walk. Choose the correct passive voice. Eto hobo ki the dog was taken for a walk by her option A let him be left alone leave him alone option B students of Saint Xavier's dash all the prizes eto option B hobo bore away the group of friends eto is excited at the prospect of their upcoming adventure Next, statement 1 of said the poem Animal explored the theme of contrast between human complexities and animal simplicity. To this, the speaker desire to leave behind human society to live like animals. Duita huddha hai, both statement are true. Next, 40 পৰা 41 এটো সিন পেছেজ কম পাইছা তোমালোকে টি ফ্ৰম আসামৰ পৰা দিছে গতিকে এখিনি মই পঢ়ি থাকো ডাইৰেক্ট আনসাৰলৈ গৈছো which of the following statement is not supported by the text tea was first drunk in China around 2700 BC এটো শুদ্ধ হয় the word Sai is originally Chinese এটো শুদ্ধ হয় তাৰ পিছত আছিল bodhi dharma cut off his eyelids because he wanted to stay awake এটো শুদ্ধ In Europe, tea was initially used as a beauty product. Eto nohoy kintu. Gotike option D to hobo shuddha uttor. Why do you think Pranjal scoffed? Eto option C to hobo.
Next 42 to 45 it unseen pages. A good book always teaches us something, in fact many things directly or indirectly if the mind is willing to learn. Books are the best companion. They also give us the best society. They help us in establishing contact with many great men. We hear what such men said and did through books. We even see them as if they were really alive. As we read, we share great thoughts with great minds, and we hope and grieve with great men. The scenes in which they appeared are described for us, and we turn the pages, we come to know what nobleness is. Books work as agent and help us in being better than we are. Books should therefore be treated as friends and guides. গতিকে হাউ ডু বুকস টিচ আছ ইয়াতে যিকেইটা অপশ্যন গোটেইকেইটাই হয় গতিকে অল অফ দ্য এবভ দ্য চিননিম অফ দ্য ৱৰ্ড গাইডৰ চিননিমটো এডভাইজৰ হ'ব অপশ্যন এ হাউ শুড বুকছ বি ট্ৰিটেড এইটো ফ্ৰেণ্ডছ এণ্ড গাইড গতিকে বথ এ এণ্ড বি হুইচ অফ দ্য ফলোয়িং ষ্টেটমেণ্ট আৰ নট ট্ৰু বুকছ আৰ আৱাৰ বেষ্ট কম্পেনিয়ন এইটোতো শুদ্ধ হয় উই নট অনলি লাৰ্ণ এবাউট গ্ৰেট মেন বাট অলছ' গ্ৰেট আইডিয়াছ এইটোও হয় বুক মেক আছ বেটাৰ ভাৰ্চন অফ আৱাৰ চেল্ফ এইটো হয় গতিকে নান অফ দ্য এবভ হ'ব শুদ্ধ উত্তৰ গতিকে এই 45টাই আছিলে MCQs বাকি 2 মাৰ্কছৰ কুৱেশ্যনখিনি চোৱা হোৱাই ডিডণ্ট ভালি ৱান্ট টু মেক ফ্ৰেণ্ডশ্বিপ উইথ এল্ডাৰলি উমেন ব্ৰিং আউট দ্য চেণ্ট্ৰেল আইডিয়া অফ দ্য পয়েম দ্য টেল অফ কাষ্টাৰ্ড দ্য ড্ৰেগন নেক্সট আছে হোৱাট ইজ দ্য মোষ্ট লাইকলি ৰিজন দ্য পইট চুজেছ টু চে ভিভিড ষ্ট্ৰাইপছ ইনষ্টেড অফ জাষ্ট ষ্টেয়াৰিং দ্য কালাৰ্ছ অফ দ্য ষ্ট্ৰাইপছ ষ্টেটিং দেই What changed Nelson Mandela as a young man into a bold one? Next, whenever we want to achieve something, difficulties always come in our way. What did Valli have to do to go and ride in a bus? Next question, what message does the poet want to convey through the poem Tiger in the Zoo? Next question, how did Griffin enjoy himself at the big London store? Next question is, why was Horace Denby caught at the Sotomayor Grange robbery? 54 আছে what names did Belinda give to her pet animals 55 আছে how was the sight a rainbow gathering of different colors and nations next 4 marks of question আছে how did Oswald get rid of Max or do you think Horace Denby was unfairly punished or that he deserved what he got 57 a brilliant scientist though he was Griffin misused his scientific discovery illustrate this point by giving any 2 examples from the story or narrate the young lawyer's experience at Lutkin's mother's farm next essay ahise impact of social media on today's youth your favorite author traveling as a part of education ba essay nilikhile yate story likhibo para আউটলাইন দি থোৱা আছে তোমালোকে চাই ল'বা এইখিনি নেক্সট লেটাৰ টু দ্য এডিটৰ এখন আহিছে এইখন কি আহিছে তোমালোকে চাই লোৱা নিজে বা লেটাৰ নিলিখিলে ৰিপৰ্টটো লিখিব পাৰা তাৰপিছত ট্ৰান্সলেশ্যন 3টা আছে এইকেইটা তোমালোকে কৰি চাবা যদি নোৱাৰা কমেণ্ট ছেকশ্যনত কমেণ্ট কৰিবা ঠিক আছে দেয়াৰ ইজ এন এগ্ৰিকালচাৰেল ইউনিভাৰ্চিটি এট যোৰহাট বিশেষ টান নহয় তোমালোকে পাৰিবা বুলি ভাবিছোঁ হি গেভ আপ অল হিজ বেড হেবিটছ গেভ আপ মানে ত্যাগ কৰিছিল সেইটো বুজাইছে দেই আনলেছ ইউ ট্ৰাই ইউ উইল নেভাৰ ছাকচিড ঠিক আছে ট্ৰান্সলেশ্যন নকৰিলে ছাবষ্টেঞ্চ লিখিব পাৰা তাৰপিছত কাৰেক্ট টেন্স দিছে I wish I accepted the job হ'ব if you question him earlier things would have improved etu if you had questioned ed লগাই দিবা তাৰ পিছত আহিছে তোমাৰ narration the prisoner inquired if a lawyer had been arranged for him next আছে the teacher said you are suspended এতিয়া এই 1 নম্বৰটো যদি নাৰেশ্যন চেঞ্জ কৰা হয় তেনেহ'লে কেনেকৈ লিখিব লাগিব দ্য প্ৰিজনাৰ ছেড কমা উদ্ধকমা দিব লাগিব তাৰপিছত হেজ এ লয়াৰ বিন এৰেঞ্জড ফৰ মি কুৱেশ্যন মাৰ্ক দি ইনভাৰ্ট কমা ক্লজ কৰি দিব লাগিব নেক্সট আছে দ্য টিচাৰ ছেড ইউ আৰ ছাছপেণ্ডেড এইটোতো চিম্পল হয় দ্য টিচাৰ ছেড ডেট আই ৱাজ ছাছপেণ্ডেড ঠিক আছে নেক্সট আছে ৰিৰাইট দ্য ফলোয়িং এজ ডাইৰেক্টেড He will
certainly go, write as a complex sentence, complexত নিব লাগে. He rarely comes, now rewrite in interrogative form, এইটো interrogativeত নিব লাগে. প্ৰথম যিটো বাক্য সেই বাক্যটো যদি তোমালোকে কমপ্লেক্সত নিয়া তেনেহ'লে এইটো এনেকৈ লিখিব পাৰা, it is certain that he will go, বা it is sure that he will go. ঠিক আছে, তেনেকৈ নিব পাৰা.